দীঘল ঘন চিল্কী চাইনী চুলি একোচা পাবলৈ কাৰণো মন নাযায় সকলোৰে মন যায় নহয় জানো তাৰ কাৰণে আমি চুলিখিনি অকণমান যত্ন কৰাৰ প্ৰয়োজন হয় যদি আপোনালোকৰ চুলিকোচা খুব বেছিকৈ সৰি আছে তেতিয়াহ'লে আপোনালোকে আজিৰ এই ৰেমেডিটো ব্যৱহাৰ কৰি চাব মাত্ৰ তিনিদিনত আপোনালোকৰ চুলি সৰা একেবাৰে বন্ধ হৈ যাব

পিঁয়াজৰ ৰসটো আমি কেনেকৈ চুলিত লগাব লাগে পিঁয়াজৰ ৰস লগোৱা কিছুমান নিয়ম আছে সেই নিয়মসমূহ কি পিঁয়াজৰ ৰসৰ লগত কি কি বস্তু মিক্স কৰিব লাগিব কেনেধৰণে লগাব লাগিব সেইটো আপোনালোকৰ লগত এতিয়া মই শ্বেয়াৰ কৰিম যদি আপোনালোকৰ চুলি সৰি আছে চুলি সৰাটো একদম বন্ধ হৈ যাব নতুন চুলি গজিব আজি পিঁয়াজৰ ৰসেৰে যিটো হেয়াৰ ৰিমেডি মই আপোনালোকক বনাই দেখুৱাম সেই হেয়াৰ ৰিমেডিটো আপোনালোকে প্ৰথমতে বিশ্বাস কৰিব লাগিব বিশ্বাস কৰিব তাৰপাছত আপোনালোকে ইউজ কৰি চাব দেখিব অলপ দিনৰ পাছত আপোনালোকৰ চুলি কমি গৈছে চুলিৰ গ্ৰ'থটো বাঢ়িবলৈ ধৰিছে নতুন নতুন চুলি গজিবলৈ আৰম্ভ হৈছে মোৰ চুলিখিনিও বহুত সৰিলে একদম সৰি সৰি দীঘল চুলি গোটেইখিনি নোহোৱা হৈ গ'ল এতিয়া মই সেই ৰেমেডিটো ব্যৱহাৰ কৰিয়ে আছোঁ সপ্তাহত দুবাৰকৈ মই ব্যৱহাৰ কৰোঁ আৰু সেই ৰেমেডিটো ব্যৱহাৰ কৰাৰ পৰা মোৰ চুলিখিনি লাহে লাহে সৰু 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 চুলি গজিছে আৰু চুলি সৰাটো একদম বন্ধ হৈ গৈছে গতিকে মই আপোনালোকৰ লগতো এইটো আজি শ্বেয়াৰ কৰিম আৰু আপোনালোকেও লগাব এতিয়া মই আপোনালোকক ৰেমেডিটো বনাই দেখুৱাম ৰিমেডিটো বনাই দেখুৱাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে আপোনালোকে যদি মোৰ অসমীয়া হাউচুৱাইফ চেনেলটোলৈ নতুনকৈ আহিছে বা নতুনকৈ চাবলৈ আৰম্ভ কৰিছে আগতে ছাবস্ক্ৰাইব কৰি থোৱা নাই তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাউচৱাইফ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগতো মোৰ এই ভিডিঅ'টো শ্বেয়াৰ কৰিব এতিয়া আহক চাওঁ পিঁয়াজৰ ৰসটো কেনেধৰণে ব্যৱহাৰ কৰিলে চুলিৰ গ্ৰ' সোনকালে বাঢ়িব এই হেয়াৰ ৰেমেডিটো বনাবলৈ পিঁয়াজৰ লগত আমাক লাগিব কেঁচা এল'ভেৰা পাত সেইকাৰণে মই মোৰ ঘৰতে থকা ইয়াৰ কেঁচা এল'ভেৰা পাত ছিঙি লৈছোঁ এল'ভেৰা পাত মই দুটা লৈছোঁ এই দুটা কাটি লোৱাৰ পাছত মই থিয়কৈ দহ মিনিট থৈ দিম থিয়কৈ দহ মিনিট থৈ দিলে ইয়াৰ পৰা এটা হালধীয়া ৰঙৰ বিজলুৱা যায় সেই বিজলুৱাটো আমাৰ ছাল আৰু চুলিৰ কাৰণে ভাল নহয় খজুৱাব সেইটো থাকিলে সেইটো দহ মিনিট থিয়কৈ থৈ দিয়াৰ পাছত এতিয়া মই পাতকেইটাক ধুনীয়াকৈ ধুই লৈছোঁ ধুই লোৱাৰ পাছত এতিয়া এইকেইটা মই ব্যৱহাৰ কৰিব পাৰিম এতিয়া এই পাতকেইটা ওপৰৰ এই কাঁইটকেইটা কাটি ল'ম এই ৰেমেডিটো বনাবলৈ ফ্ৰেছ এল'ভেৰা পাতৰ জেলটো হ'লে বেছি ভাল হয় সেইকাৰণে মই কেঁচা পাতেকে আনি থৈছোঁ এতিয়া মই দুইটা পাতৰে ছাইডৰ কাইটকেইডাল কাটি ল'লোঁ কাটি লোৱাৰ পাছত এতিয়া মই টুকুৰা টুকুৰাকৈ এই দুইটা এল'ভেৰা পাত কাটি ল'ম এই এল'ভেৰা পাতত ভিটামিন ই আৰু এণ্টি অক্সিডেণ্ট গুণ ভৰপূৰ মাত্ৰাত পোৱা যায় আৰু এই দুয়োটা গুণেই আমাৰ চুলিৰ কাৰণে বহুত ভাল হয় এই দুয়োটা গুণৰ উপৰিও এল'ভেৰাত এণ্টিবেক্টেৰিয়েল গুণ থাকে এণ্টি ইনফ্ল'মেটেৰী গুণ থাকে যিবোৰে আমাৰ চুলিৰ স্কেল্পত লাগি থকা লেতেৰা আৰু ডেণ্ডাফ বা উফি এইবোৰ চাফা কৰিবলৈ সহায় কৰে এয়া মই এল'ভেৰা পাতকেইটা কাটি ল'লোঁ এল'ভেৰা পাতকেইটা মই বাকলিৰে সৈতে কাটি লৈছোঁ ভিতৰৰ জেলটো উলিয়াই নল'লেও হ'ব বাকলিৰে সৈতে ল'লেও হৈ যাব ইয়াৰ পাছত মই ইয়াৰ লগত মিক্স কৰিবলৈ লৈছোঁ এয়া এটা পিঁয়াজ পিঁয়াজটো আপোনালোকে মিডিয়াম চাইজৰ ল'লে হ'ব পিঁয়াজটো এতিয়া মই বাকলিটো গুচাই ল'লোঁ পিঁয়াজৰ ৰসটোত ভিটামিন থাকে প্ৰটিন থাকে ছালফাৰ থাকে আৰু এণ্টি অক্সিডেণ্ট গুণ থাকে এই গুণবোৰ থকাৰ কাৰণে পিঁয়াজৰ ৰসটো চুলিত লগালে চুলিৰ গুড়িটো মজবুত হয় চুলি সৰা বন্ধ হয় চুলিৰ গ্ৰ'থ বাঢ়াত সহায় হয় এতিয়া মই পিঁয়াজৰ বাকলিটো গুচাই পিঁয়াজটো ধুনীয়াকৈ ধুই ল'লোঁ ধুই লোৱাৰ পাছত এতিয়া মই পিঁয়াজটো সৰু সৰু টুকুৰাকৈ কাটি ল'ম এতিয়া মই পিঁয়াজটো এয়া কাটি ললোঁ কাটি লোৱাৰ পাছত মোৰ পিঁয়াজ আৰু এল'ভেৰা ৰেডি হৈ গ'ল আৰু এই দুবিধৰ লগত মই তিনি নম্বৰ আৰু এবিধ বস্তু মিক্স কৰিম সেই বস্তুবিধ হৈছে এয়া নিমপাত নিমপাত মই মোৰ হাতৰে এমুঠি লৈছোঁ নিমপাতে আমাৰ চুলিৰ গুৰিত থকা বেক্টেৰিয়া নাশ কৰিব আৰু চুলিৰ গুড়িত যদি খজুতি হৈছে সেই খজুতি দূৰ কৰাত নিমপাতে সহায় কৰিব গতিকে মই ল'লোঁ ইয়াত এয়া নিমপাত নিমপাত আৰু পিঁয়াজ আৰু এল'ভেৰা জেল ৰেডি হৈ গ'ল এতিয়া মই ল'লোঁ এটা মিক্সাৰ জাৰ আৰু এই মিক্সাৰ জাৰটোতে মই তিনিওবি বস্তু এতিয়া ভৰাই দিছোঁ চুলি সৰা বন্ধ কৰিবলৈ এই তিনিবিধ বস্তুৱেই ভাল আৰু এই তিনিবিধ বস্তুৰ ৰসটো লাগিব মোক এই ৰেমেডিটো বনাবৰ কাৰণে গতিকে মই এই তিনোবিধ বস্তু এতিয়া পিচি ল'ম এয়া মোৰ পিছা হৈ গ'ল খুব ধুনীয়াকৈ এয়া গুড়া হৈ গ'ল তিনিবিধ বস্তু এতিয়া মই এই বস্তুখিনি চেকি ল'ম চেকিবৰ কাৰণে মই এটা বাতি আনিছোঁ আৰু এখন এয়া ৰুমাল কটন ৰুমাল পাতি দিছোঁ সেই কটন ৰুমালখনতে মই এই বস্তুখিনি দি পেলাই চেকি ল'ম ৰসখিনি উলিয়াই লোৱাৰ পাছত ইয়াতে আৰু দুবিধ বস্তু মিক্স কৰিব লাগিব যি দুবিধ বস্তু মই যেতিয়া ৰেমেডিটো লগাম তেতিয়া আপোনালোকক দেখুৱাম প্ৰথমতে মই এয়া ৰসটো উলিয়াই লৈছোঁ এনেদৰে চেপি দিলে খুব ধুনীয়াকৈ ৰসটো উলিয়াই যাব কোনো গুড়া বা গোটা নাথাকিব ডাইৰেক্ট আপোনালোকে এনেদৰেও গুড়াখিনিও চুলিত লগাব পাৰে কিন্তু তেনেকৈ লগালে চুলিখিনি ধোওঁতে অসুবিধা হয় গুড়া গুড়া চুলিত লাগি থাকে সেইকাৰণে তাৰ ৰসটোকে মই উলিয়াই লৈছোঁ এতিয়া মই এয়া পাই গ'লোঁ তিনিওবিধ বস্তুৰে ৰস আৰু এই ৰসটো কেনেধৰণে চুলিত লগাব লাগে আৰু ইয়াৰ লগত কি মিক্স কৰি লগালে আপোনালোকে বেছিকৈ লাভৱান হ'ব চুলিখিনি নসৰিব চুলিখিনি গ্ৰ'থ বাঢ়িব নতুন চুলি গজিব এই ৰসখিনিৰ লগতনো কি বস্তু এতিয়া মই মিক্স কৰিম আৰু কেনেধৰণে লগাম চাওঁ ব'লক এই ৰেমেডিটো এতিয়া বনাই তৈয়াৰ হৈ গ'ল কেনেকৈ বনালোঁ আপোনালোকক দেখুৱালোঁ কিন্তু এতিয়াও ইয়াত আৰু এবিধ বস্তু মিক্স কৰিবলৈ আছে এতিয়া মই আপোনালোকক কি বস্তু মিক্স কৰি পেলাই আপোনালোকে এই ৰেমেডিটো চুলিত লগাব সেইটো দেখুৱাম এই ৰেমেডিটো বনাওঁতে মই লৈছিলোঁ পিঁয়াজ ফ্ৰেছ এল'ভেৰা পাত আৰু নিমপাত এই গোটেইকেইটা বস্তু যেতিয়া মই পিচিছিলোঁ মই পানী মিক্স কৰি পিচা নাছিলোঁ পিঁয়াজৰ ৰসটো যেতিয়া চুলিত লগাব তেতিয়া অকণমান পানী মিক্স কৰি লগাব লাগে পিঁয়াজটো বহুত ষ্ট্ৰং বস্তু হয় ডাইৰেক্ট পিঁয়াজৰ ৰসটো সকলোৰে চুলিত লগাব নোৱাৰে সেইকাৰণে মই ইয়াতে মিক্স কৰিম অকণমান পানী আপোনালোকেও পানী মিক্স কৰি ল'ব কাৰণ পিঁয়াজৰ ৰসটো বহুত বেছিকৈ ষ্ট্ৰং হয় আৰু পিঁয়াজটো কাটিলেই আমাৰ চকুত ধৰে চকুৰ পানী ওলাই যায় তেতিয়াহ'লে কিমান ষ্ট্ৰং ভাবকচোন আৰু সেই ষ্ট্ৰং বস্তুটো সকলোৰে চুলিত ডাইৰেক্ট লগাব নোৱাৰে সেইকাৰণে মই এতিয়া ইয়াতে মিক্স কৰিম অকণমান পানী পানীটো দি ল'লোঁ দিয়াৰ পাছত এতিয়া মই আৰু এবিধ বস্তু মিক্স কৰিম এতিয়া মই এই ৰসখিনিৰ লগত আৰু এবিধ বস্তু মিক্স কৰিম সেইবিধ বস্তু হ'ল ভিটামিন ই কেপচুল ভিটামিন ই কেপচুল এটা মিক্স কৰি ল'ব যদি আপোনালোকৰ ঘৰত এই ভিটামিন ই কেপচুলটো নাই তেতিয়াহ'লে আপোনালোকে নাৰিকল তেল মিক্স কৰি ল'লোঁ হ'ব আধা চামুচ নাৰিকল তেল আপোনালোকে মিক্স কৰি ল'ব এতিয়া মই এটা ভিটামিনী কেপচুলীয়া লৈছোঁ আৰু ইয়াৰ লগত ইয়াৰ অইলটো মিলাই লৈছোঁ ভিটামিনী অইলটো দিয়াৰ পাছত গোটেইখিনি বস্তু আকৌ এবাৰ ধুনীয়াকৈ মিলাই ল'ম মিক্স হৈ গ'ল এতিয়া এইটো চুলিত লগাব পৰা হৈ গ'ল আৰু এইটো কেনেধৰণে চুলিত লগাব লাগে সেইটো অকণমান মই আপোনালোকক দেখুৱাই দিছোঁ তাৰ কাৰণে মই আনিছোঁ এইটোকৰ কপাহ এইটোকৰ কপাহ সানিছোঁ আৰু ইয়াতে অকণমান তিয়াই লৈছোঁ আপোনালোকেও যেতিয়া লগাব কপাহ টুকুৰা এনেকৈ ইয়াতে তিয়াই ল'ব লৈ পেলাই অকণমান চুলিখিনি এনেকৈ আৰু এনেকৈ লগাই যাব চুলিৰ গুৰিটো উলিয়াই ল'ব আৰু এনেকৈ লগাই যাব আকৌ এনেকৈ চুলি গুৰিটো উলিয়াই ল'ব এনেকৈ লগাই যাব আকৌ অলপ তিয়াই ল'ব নাকলৈকে আহিছে তিয়াই লোৱাৰ পাছত আকৌ এনেধৰণে চুলিৰ গুৰিত লগাই যাব ইয়াত মই নিমপাত মিহলাইছিলোঁ নিমপাতে আপোনালোকৰ চুলিৰ গুৰিত থকা যিবোৰ বেক্টেৰিয়া সেইবোৰ নাশ কৰিব কেতিয়াবা আমাৰ চুলিৰ গুৰিবোৰ খুব খজুৱায় সেই খজোৱাৰ সমস্যাটো দূৰ হ'ব এনেধৰণে আপোনালোকে গোটেই মূৰটোতে লগাব গোটেই চুলিখিনিতে লগাব হ'ব লগাই পেলাই দুঘণ্টা ৰাখিব দুঘণ্টাৰ পাছত আপোনালোকে চুলিখিনি চেম্পু কৰি থৈ দিব চুলিখিনি চেম্পু কৰাৰ পাছত আপোনালোকে চুলিখিনি চুই চাব খুব ধুনীয়া পিচল পিছল লাগিব আৰু এনেদৰে আপোনালোকে সপ্তাহত দুবাৰকৈ লগালে আপোনালোকৰ চুলি সৰা একেবাৰে বন্ধ হৈ যাব চুলিৰ গুৰি খজুৱতিও নাইকিয়া হ'ব চুলিৰ গ্ৰ'থ বাঢ়িব নতুন নতুন চুলি গজিবলৈ আৰম্ভ হ'ব গতিকে এই ৰেমেডিটো আপোনালোকে লগাই পেলাই ট্ৰাই কৰি চাব যদি ভাল পায় তেতিয়াহ'লে ৰেগুলাৰ লগাই থাকিব আজিৰ এই ৰিমেডিটো আপোনালোকে কেনেকুৱা পাইছে কমেণ্ট এটা কৰি জনাব যদি আপোনালোকে এই ৰিমেডিটো ভাল পাইছে তেতিয়াহ'লে সোনকালে সোনকালে মোৰ অসমীয়া হাচাইব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ডৰ লগত এই ভিডিঅ'টো শ্বেয়াৰো কৰিব হ'ব নতুন এটা ভিডিঅ'ৰ সৈতে নতুন এটা টিপছৰ সৈতে আপোনালোকৰ মাজলৈ আকৌ আহিম তেতিয়ালৈকে নমস্কাৰ আজিলৈ আহোঁ